তো কোম্পাই লাই দিন হাজিরা করে খাই থাকো কি করিম মই এটা একো নাই কৈছক কালি যে নিহাৰ ভাগত প্ৰকৃতি ধ্বংস নিলা, সেই প্ৰকৃতি ধ্বংস নিলাত ইতিমধ্যে নলবাৰীৰ বাজানীৰ দৌকুচি চান্দকুচিৰ লগতে কেইবাটাও অঞ্চলত আচলতে বিস্তৰ ক্ষতিসাধন হোৱা পৰিলক্ষিত হৈছে। গছ ধুমুহাত গছ বাগৰি পৰাৰ লগতে বিদ্যুতৰ যি খুঁটা, সেই খুঁটা ছিঙি পৰি যি যাতায়াত ব্যৱস্থা ইতিমধ্যে ব্যাহত হোৱাৰ সমান্তৰালভাৱে এয়া দেখিছে মই ৰজনী তালুকদাৰৰ বাসগৃহত উপস্থিত আছোঁ। আৰু এই যিটো বাসগৃহ আছে, এই বাসগৃহটো এতিয়া সম্পূৰ্ণৰূপে ধ্বংস কৰি পেলাইছে ধুমুহাই। তেওঁলোকৰ যি সপোনৰ ঘৰ, এই সপোনৰ ঘৰখন তেওঁলোকৰ একেবাৰে ধুমুহাই শেষ কৰি পেলালে। আৰু এতিয়া এই পৰিয়ালটো থাকিবলৈ খাবলৈ একোৱেই নাই। আপুনি দেখিছে, বিকাশে দেখুৱাব চাওক, এই যিটো ঘৰ, এই ঘৰটো সম্পূৰ্ণৰূপে ধ্বংস হৈ গৈছে। গছ বাগৰিছে ঘৰটোৰ ওপৰত, ধুমুহাই ঘৰটোৰ সকলো তছনছ কৰি পেলাইছে। আৰু যিটো এই অসহায় পৰিয়াল, দিন হাজিৰা কৰি এই যিটো পৰিয়াল, এই পৰিয়ালটোৱে আচলতে এই চাৰিজনীয়া পৰিয়ালটোক পোহপাল দি আছে ৰজনী তালুকদাৰে। আৰু ইয়াৰ ৰজনী তালুকদাৰৰ এতিয়া সম্পূৰ্ণ ঘৰখন একেবাৰে ধুমুহাই তছনছ কৰি পেলালে। আৰু যাৰ ফলত এই যিটো ৰজনী তালুকদাৰ এতিয়া নিঃসহায় হৈ পৰিছে। মোৰ সৈতে তেওঁৰ পত্নীৰ সমান্তৰালভাৱে ৰজনী তালুকদাৰ মোৰ সৈতে আছে। আমাৰ অকণমান ইফালে আহক, ধুমুহাই সকলো শেষ কৰি পেলালে। এতিয়া কি ক'ব, কি ক'ম এতিয়া মই, মোৰতো কোম্পাই লাগে, দিন হাজিৰা কৰি খাই থাকোঁ, কি কৰিম মই এতিয়া। পৰিয়াল কি? মোৰ ছোৱালী তিনিজনী, এতিয়াতো ঘৰখনত একোৱেই নাই, একো নাই। সকলো শেষ হৈ গ'ল আপোনাৰ এতিয়া বাইদেউ, সকলো শেষ হৈ গ'ল? অঁ, শেষেই হৈ গ'ল। এতিয়া অৱস্থাটো বেয়াই, এতিয়া আমাৰ থকা খোৱা লোৱাৰ বৰ অসুবিধা হৈছে। কেনেদৰে থাকিম, কিদৰে ভাল কৰোঁ, সেইটো আপোনালোকে বিচাৰ কৰিব। দেখিছে সেয়া ৰজনী তালুকদাৰ আৰু তেওঁৰ পত্নী মোৰ সৈতে আছে। দেখিছে তেওঁৰ কান্দোনত ভাঙি পৰিছে, কাৰণ সপোনৰ যিখন ঘৰ, সেই ঘৰখন তেওঁৰ চকুৰ সন্মুখতে ইতিমধ্যে ধুমুহাই ধ্বংস কৰি পেলাইছে, ধুমুহাই নিশেষ কৰি পেলাইছে। আৰু ইয়াত দেখিছে পৰিয়ালটো, দুৰ্ভগীয়া পৰিয়ালটোৰ কাষত মই আছোঁ। কিছু স্থানীয় লোক আছে, মই কথা পাতিম, লগতে এই ওচৰ চুবুৰীয়াৰ লোকো ইয়ালৈকে আহিছে, খবৰ ল'বলৈ আহিছে। কাৰণ তেওঁলোকে ইতিমধ্যে এই যিটো ৰজনী তালুকদাৰৰ দুৰ্দশাৰ যিখন ছবি, সেই ছবি দেখিছে আচলতে সঁচাকৈ চকুলৈ ওলাইছে সকলোৰে। দাদা ইয়ালৈকে আহিছে, পৰিয়ালটোৰ একোৱেই নাই এতিয়া, মানে খুব দুখ লাগিছে। আমাৰ আচলতে এগৰাকী ছাত্ৰী, এই ছাত্ৰীগৰাকী আমাৰ পঢ়াই আহি আছে, দেখা পালোঁ যে বিস্তৃতভাৱে, মই ভাবোঁ যে অসম চৰকাৰে এই মানুহখিনিক তৎকালীন কিবা সাহাৰ্য দিবলৈ, খাবলৈ ভাত নাই, থাকিবলৈ ঘৰ নাই, এই মানুহ দিন হাজিৰা কৰা আমি দেখা পাইছোঁ, দিন হাজিৰা কৰি চলে। মই ভাবোঁ যে এই পৰিয়ালটোক যি প্ৰকাৰে হওক, আমিও কিছু পাৰিলে আমিও দি যাম অলপ কিবা খাবলৈ। কিন্তু আচলতে আহি দুখ লাগিছে যে এনেকুৱা বিস্তৰ ক্ষতিসাধন কৰা হ'লে আমি দেখা পোৱা নাছিলোঁ, কিন্তু আজি দেখা পালোঁ স্বচক্ষী। গতিকে মই ভাবোঁ পৰিয়ালটোৰ লগত আমি সমমৰিতা, যি তেখেতসকলে কি ধৰণে থাকে, কি ধৰণে খায়, আজি চিন্তা কৰিবলগীয়া হৈছে। আৰু মই ভাবোঁ যে আচলতে অসম চৰকাৰে মানে বিশেষভাৱে এই মানে পৰিয়ালটোক মানে সংস্থাপনৰ ব্যৱস্থা কৰিব লাগে, সাহায্য প্ৰদান কৰিব লাগে। এইখিনি অসম চৰকাৰক বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ। এতিয়া দেখিছে আচলতে থকা ঘৰৰ সমান্তৰালভাৱে যি তেওঁলোকৰ বিচনা, কাপোৰ কানি, কিতাপ, বহি পত্ৰ সকলো শেষ হৈ গৈছে। আচলতে একোৱেই নাই এই পৰিয়ালটোত। আপুনি দেখিছে বিকাশে দেখুৱাব জুম কৰি, একোৱেই নাই আচলতে এই পৰিয়ালটোৰ যিসমূহ ইয়াত বেৰ আছে, এই বেৰসমূহ ইতিমধ্যে ধ্বংসস্তূপত পৰিণত হৈছে। এক প্ৰকাৰ প্ৰকৃতিৰ যি ভয়ানক ধ্বংসনীলা, সেই ধ্বংসনীলা ইতিমধ্যে এই যিটো দুৰ্ভগীয়া পৰিয়াল, এই পৰিয়ালটোক আচলতে চুই গৈছে।